Tuh guys, selamat datang pun lepas jangli series Ronyoti video loh. Tuh guys, ekdom sunsan, sunsan boleh nak kau, karena pokok tu pernah mobile tu ulak sunat dihas. Kamu mana kadang? Tapi tak apa. Tu time dah habis sih, kau sih dah matra hatta bias aru date tu dah habis sih. Bondoi kalau negi ay. Okay. Terus tadi aru zakat, tapi jah sih main di dokter. Dari pun tu zakat esok. Aru aje okol ami ana. Aje okol ami ana, malu kau. Gari ag dok, amal logot gota mak lo isu, amal logor, si itu alap riksi oje, tu tar karane ya zon ekstra ke manu lo isu. Tu guys, dekha besi location tu, dekha bona itak lagi dekha mana ki koi. Tu dekha besi, apat tu dekha ini dah baru. So guys, background tu dekhi apne loge nisshoy gome besi, risi nata video upload oge si, ekhini jagar parai, mane ekhini jagar parai bhitrok jaba, haok nokolya karu. Tu, ami mane ki bhabsu, ami tu alap mane thorok, ekadin domne, heklahan explore kori isu na, yahan jagar le explore kori isu. আমি কি ভাবছো এই ভিতর ভিতর যাম আর দেখাম আর এখন এখন মেডিকেল হয় নাম কোন ধরনের মেনশন ন করু আপনারা ইয়ার আগর ক্লিপ কিটা দেখায় বেছে জিগেটা ক্লিপ মা স্টার্টিং ত লগে দিছো নাকি তো এই জায়গাটাতে এসো তো এই জায়গাটাতে এসো এক্সাক্ট লোকেশন তো তো দেখা বেছি তো ভিতরক যাম যাই ফেলে গতা হিন এক্সপ্লোর করিছো কিন্তু ইটাতে ন করু রব মানে ইটা টাইম তো বেশি হনাই না টাইম বেশি হনাই এটা মতলব ফাস্ট আছে বলু 27 দিন আমি রাতে খানা সানা খাই একদম 12টা মানত আইম মানে খানা আছে আজি গৌতম ভাইয়ের ঘরত মেডিকেল কারণ চাও অন্য মেডিকেল রাতে মানুষ থাকে প্লাস বেমারি সেমারি ট্রিটমেন্ট করা হয় কিন্তু এখন না কোনবা ওয়াচম্যান আছে না মানুষ আছে না ডক্টর আছে ক্লিমেট থাকছে তো কমে বেশি এই দেখা পাচ্ছি বাট এখান দরজা খোলা আছে আমি এখান দিয়ে এন্ট্রি করিম বাৰু অলপ দেরিকে আৰু গাইজ এইটো ভিডিও দেখি বহুকেইজন অন্ধভক্ত কমেন্ট কৰিব পাৰে যি তন্ত কপি কৈছে কিবা কৈছে কত গেলা নে কপি মানে কি ইটা মানে মাটা তো এটা জাগা তা এ ধৰক এই আমাৰ শিব হাজাৰত শিব মূৰ্তিটো তাতে ফাৰ্ষ্ট আমি ভিডিও বনাইছিলোঁ এছত কোনবাই বনাইছে কোনবাই আমি তো ইটা কপি বুলি কোনা না আপোনাক চাবা পাৰে ইটা বনাই আছিল জাস খাজাৰ শিব মন্দিৰটো আৰু দ্বিতীয়টো কথা হল এটা বস্তু ইনসাইড আৰু আউটসাইড বুলি কথা এটা থাকে ইয়াৰ আগৰ যিটো ক্লিপ লগাই দিছিলোঁ আৰু আউটসাইডত দেখাইছি আমি ইনসাইড যাম তা নাই মানে এখনি এখনি জাগাৰ পৰা সীমাবদ্ধ হৈ গৈছিল বাট আমি হেডাল লাইন ক্রছ কৰি তাৰ ভিতৰত যাম তো অবভিয়াসলি ভিডিওটো ফুললি ইন্টারেস্টিং হবো যায় আছে সো প্লিজ কোনো যাতে কপি কপি সপি বলি হিংকে মানে হেন করে কারণ বহুত ভয় লাগে এটা কে আইম বলি গম পাইছি বহুতে বহুত ধরনের মত দিছি মানে মানাই হচ্ছে টোটালি মানা হচ্ছে আর আপনাদের ক্লিপ কিটা দেখাই বেশি ভার্গব ভার্গব দা বেতাল দা তো রিয়াকশন কিনি দেখাই বেশি তো আপনাদের আন্দাজ এটা লগাই লক কেনকা হবো জায়গাটো বাট তুমি চাই লও কেনকা কি আমি রিয়াকশন পাম নাকি কয়ে সো প্লিজ এগুলা কপি সপি নকপড়ক একদম ভয় লাগে কারণ আপনাদের ইমেন রিক্স লয় মোর ব্যাগ কোনো নাই কোনো নাই বাস আমি আইছো তো সেইটো কথা ভাবি ল'ব
তো গাইস ঠিক আছে ইটা বাজিল তো কিমান দেখালো হাতটা হা কিমান হছিল কি ইটুত হাতটা 27 মান হছিল নেকি হাতটা 27 হছিল মেবি ইটা হাতটা 33 হল তো ইটা বড়িয়া কা গৌতম থাকতা কালি গিন যাইলো মানে ইটা আপনা লগ মানে অবা তো 33 মতো 33 ফাস্ট আছে দক মলা ব্লেজি মানু না মানে কি ওভারঅল ইটা এনাকবা জাস্ট দেখাই দিলো আপনা লক বারু মানে এটা আবাক দি দিলো জায়গা তোর দেন ইটা গৌতম থের ঘরত খানা আছে গৌতম থের ঘরত যাও খানা সানা খাই রাতি একদম সাড়ে এগারো মনে আই যাম সাড়ে এগারো তো ধবা লাগবো খানা তো দক গাইছ বড়িয়াকে যাইলো আজি মোর বাইকখান লইছো বাইকখানত বিহে একো নাই দৌড় দুটা বেগ আছে যেনেকৈ খৰচবিলাক আহিলে দেখাই নাথাকো যিহেতু হৰাৰ ভ্লগ হৰাৰ ভ্লগত খৰচ ভৰাই দিলে মানে শোভা নাপায় চ' ডাইৰেক্ট একদম কি বস্তু এতিয়া যৌ আহি পেলাই থমা যৌ তো ঠিক আছে গাইছ বঢ়িয়াকৈ খানা চানা খায়ো আহি দিন আপোনালোকক দেখাই আছো লাগো লাগটো ভৰাই লওঁ দক দক গাইছ তো গাইজ বঢ়িয়াকৈ খানা চানা খাই ল'লোঁ আৰু এতিয়া যাবৰ কাৰণে ৰেডি হ'ল দিয়ে মানে এতিয়া যাই অলপমান ভয় ভয় লাগিছিল বাৰু বাকী এটা আমি অস্ত্ৰ লৈ যাম এইগিলাখনতো থাকিবই এইগিলা কম্পালচৰি আমাৰ আৰু এখন কৰ্তি লৈ যাম আমি ভূতৰ পৰা বচাৰ কাৰণে মানে এখন কৰ্তি আমাক ভূতৰ পৰা বচাব একদম ড্রেস চেস করলো বড়িয়াকে দেন মোডি হইল তাক করিয়া দিছি গেঞ্জি পিন্ধি যাব নাকি বেগসে গেতে আছে বেগটোত টস চসখিনি গোটাখিনি আছে দেন এক নেনা বড় এই সৰু বটখিনি যিহেতু মানে এইটো ভায়াক আমাৰ গৌতমৰ তো এক নেনা গৌতমক লৈ যাওঁ তো তিনিও যাওক যাতে লগ পাইছোঁ চাই থাকক আৰু এইটো কালি মেয়ে কি গৌতমে তো গাইছ আহিলোঁ দক বঢ়িয়াকৈ গাড়ী পৰা নামি ল'লোঁ গৌতম মই পাৰ্থ গাড়ীখন বঢ়িয়াকৈ পাৰ্ক কৰি দি তোৰ দেখা পাইছি তে ব'লক আজি ফুটবিচিম নে কি কৈ আপুনি টচ টচ লৈ হৈছি মানে দুটা টচ আছে না এক এটা টচ দি দিম বাকী ডাঙৰ দুটা আমি ৰাখিম তো আহক এক মিনিট থৈ দিয়ক বাছ এক মিনিট থৈ দিয়ক অলপ ৰাস্তাৰ কাষত থৈ দিয়ক যদি ইমাৰ্জেঞ্চি হৈ যায় কিবা আমি দিন গুচি যাব পাৰিম মজা তো ঠিক আছে গাইছ তন্ত্ৰৰ কাৰণে প্ৰৱেশ কৰিব আলছোঁ ভিতৰত এখন গেটে দি প্ৰৱেশ কৰিম চ' প্লিজ যদি ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইবটো কৰি দিব ইমানখিনি ৰিস্ক লৈ আপোনালোকৰ কাৰণে ভিডিঅ' বনোৱা নাই কি কয় হে হয়নে নহয় ছাবস্ক্ৰাইবটো কৰিব কবে ছাবস্ক্ৰাইব কৰিব কৰিব তো গাইছ চ' প্লিজ একদম ছাবস্ক্ৰাইবটো কৰি দিব যিসকলে চাই আছে কাৰণ আপোনালোকৰ কাৰণে ইমান ৰিস্ক লৈ আমি এইগিলা ভিডিঅ' বনাইছোঁ নেকি তই নালাগে নেকি মানে গাই যাককে নিব খোজা নাই জানে না অলপ রিক্সি হয়ে যায় কারণ চাও আমি এসো কন্টেন্টের কারণে হই না নয় ইয়া নাই তো এর লাইক টু রিক্স আছে তো সো ইচ্ছে যাবা হচ্ছে তো সো ইচ্ছে যাবা হচ্ছে না যাম তো স্টু আছে তোর তো ওকে দিন যো গাইস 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 দেখা বেশি একটা মানুষ নাই রাস্তা গাড়ি থাকবো মানে গাইছ চৰি মই পানী দি আহি গৈছোঁ একদম মানে গাইছ ইমান চক হৈ গৈছোঁ না আমি কি ক'ম কোনো অলপ ওচৰৰ পৰাই দেখাই দিছোঁ ইমান ওচৰত নাযাবা ইমান ওচৰত তো গাইছ এতিয়া মই অলপ ক্লজলি দেখাবলৈ চেষ্টা কৰিম কাৰণ দুগুণ চগুণ লওঁ মানুহটো অলপ চলপ মন্ত্ৰ পাতিও জানো প্লাছ আমি আকৌ ক্ষতি কৰিব অহা নাই আমাৰো আকৌ ক্ষতি নকৰিলি সেয়ে কথা তাতে দেখি সিটকি চিটকি গ'লে একদম বেয়া অলপ কাষে কাষে আহিবি মোৰ বেয়া নহয় যিহেতু ভালকৈ এক্সপ্ল'ৰ কৰিম বুলি আহিছোঁ এতিয়া দৰ্জা চৰ্জাখন দিয়াই নাথাকিলতো ভিতৰতো সোমাই চাব খুজিছিলোঁ আমি মেইন এই বন্ধ ঘৰ দুটাত থাকিম বন্ধ ঘৰ
আৰু তে আমি একদিন দিপেৰে গাড়ীও ৰাখিছিলোঁ তাতে ন শ্বুটিং হৈছিল আমাৰ আৰু গাইজ এখন দুখন গাড়ী যাই আছে যিটো বাৰটা হৈ যাচ্ছি না তো তাৰ কাৰণে এখন দুখন গাড়ী তো দেখা পাইছি এখন এখন হস্পিটেলে ও নাই এটা অলপ ক্লোজাৰকে দেখা দে চাউণ্ড শুনছি না চাউণ্ড শুনছি না মই ফিল কৰা নাই কিন্তু চৰি চাম নেকি বৰষুণ আহিলে তো বিদ্যা দেখি যাব বৰষুণ তোৰ কে নাই গাইছে আৰু মুখখন চাই কিনে মোৰ হাঁহি উঠি গৈছে ইয়াকে ভোট দান পোৱা হৈছে হাঁহিছা দে তই আকৌ নাই পজিটিভলি থাক না কেলা মোৰ আৰু গাইছ ভয় লাগিলে গালিও লৈ থামধুম গালিও লৈ গাইছ একদম এণ্ড মানে একদম মেইন ৰাস্তাই দি আহিছোঁ তো আমি তো তাৰ পৰা আহি পেলাই এখনি মানে একদম এণ্ডিং মানে মেডিকেলখনৰ এণ্ডিং তো এণ্ডিঙত দুটা ঘৰ আছে এই দুটা দেখা পাইছোঁ অলপ ক্লোজাৰকৈ দেখা যাওঁ ফাল্টুলি দেখিছি টাইমটো একবাৰ দেখাই দিছোঁ টাইমটো দেখাই দি টাইমটো দেখাই দি বাৰটা ষোল্ল এতিয়া বেছি দেৰি হোৱা নাই এখন দুখন গাড়ী যাই আছে সেইকাৰণে আৰু প্লাছ মই ভিতৰকে যাব লাগে ফাল্টু নহয় ভিতৰত নালাগে বুলি কৈছো যাবা ইয়ে মোক এতিয়া ভয় শুৱে আছে ইয়ে শুৱে থকা নাই অভাৰ ভিতৰত গুচি গ'লে বেলেগ না মানুহ টাইম থাকে তো টাইমটো ভাগি নালাগে কি জনাই দিওঁ এতিয়া বাৰটা বাজি গৈছোঁ তই কি এক্সপেক্ট কৰিবি এখনি টাইমত নহয় গৈছে অলপ পানী তলত মানে অলপ ক্লজলি দেখাব পাৰিতো ইমান ক্লজলি নাংগে সেইটো দূৰৰ পৰা দেখাই আছোঁ না মানুহ গধূলাতে মই গাইছ কওঁ না আপোনালোকক আৰু তাৰ পৰা এখনি জেগাত মানুহ বহা বন্ধ হৈছে দুপৰীয়া আৰু তাৰ পৰা আপোনালোকে ভাবক কেনেকুৱা মানে জেগাটো কেনে এটা জেগা মুখত মাৰিলে গোটেই একদম সেই হৈ যায় একদম আকৌ দেখা নাপাই যায় আৰু গাইছ লগত দাচা কটি চটি আজি চব লৈছোঁ দেখা পাইছি এইটো আৰু বেছি দূৰ যাব নোৱাৰি বাৰু কাৰণ জংঘল উঠছি যি উঠিব লাগে উঠছি আৰু কেনা এটা জেগা হা গৌতম তই কি কবি আই কয় চা ই চা গাই ইয়াৰে মানে লোকেল বুলিও ক'ব লাগিব ধৰক ইয়াৰ মানে ফোন কৰি আছে দিয়েতো ঘৰ তই এখিনি জেগাৰ বিষয়ে মানে কেনেকুৱা জানা মানে ধৰ তোৰ তই জানা তাৰো দেউতাহঁতে কৈছিল এখনি জেগা ইমান ঠিক নহয় গেৰেজ এম্বুলেঞ্চ ইয়াতে এম্বুলেঞ্চ নাহে এই আহিলেও খুব বেছি কমকৈ আৰু এটাৰ বন্ধ হৈছে জেগাটোত এম্বুলেঞ্চ আমিতো তো বেলেগৰ লাইফটো ৰিস্কত ফেলে ফেলে এনেকৈ মানুহ লৈ আহ তো আমি অলপ অনুচিত বুলি ভাবোঁ সেইকাৰণে জাষ্ট গৌতমক লৈ আহিছোঁ আমি সি নিজে আহিব খুজিছে কাৰণে তাক লৈ আহিছোঁ আৰু যিহেতু খানাও খাইছোঁ সিহঁতৰ ঘৰত তো কথা নাই যায় ধুনীয়াকৈ ঘূমি থাকিম সিহঁতৰ ঘৰতে কাৰণ এখিনি টাইমত ঘৰত নাযাবাৰ কাৰণ এটা বেয়া জেগাৰ পৰা যামতো অলপ ধৰক যি কি নহওক মাইণ্ডচেটটো অলপ কেম্বা হৈ থাকে লগ দেখাই আছোঁ গাইছ বহুত টাইম থাকিলোঁ তাতে নাকি গৈ ক্লাছটো মাৰি লওক একদম বাজি যায় চলক জুলি গৈছে তো গাইছ বহুত টাইম ক'ৰবাত আধা ঘণ্টাৰো বেছি থাকি আধা ঘণ্টা হনাই দিয়ক কাৰণ বেলেগ বিছ মিনিট মানে বেলেগ জেগা বেলেগ কিবা কৰা আছে ইয়াতে মানে যিমান শান্তি কথা শুনছোঁ যিমান হিষ্ট্ৰি শুনছোঁ মাইণ্ডচেটটো একদম মাইণ্ডচেটটো একদম মানে বেয়া দেখি আৰু যদি আপোনালোকৰ মনত ভূত থাকে না এইগিলাখান বস্তু তাৰমানে মনত যদি ভয়
যদি আপনার মনত ভয় থাকে না আপনার এনেও গাছের পাতটুকু ভূটান দেখব এই ভয়ে ভূত বলে কয় না এটা সাউন্ড পাইছিল পকাইলে কেনা করে দেখি গাইছে এটা দুটা স্লাইক কিবা কিবি সাউন্ড হয়েছে বা আমি ইমান মাইন্ড করা নাই কারণ ইমান হয়ে করে ভূতান আছে এতে একদম আসল ভাতটার পিছফেলে সম্মুখতে আছে বাপরে বাপ ফিলিংটো কগে আপনার এই বারোটা বাজাত এনে এনেকে যাই বেশি না কবা নাকি যাই পাওয়া নাই টেঙ্গে না এই বাড়ির পিছফেলে মুতে যায় এখানে যে মুতে যাও না এতিয়াও ঘরতে মুতা বাথরুম করে দিছি হাইছে কি নিলে যে চালা এখন এখানে কেন আইসি জানি না বলে আর ওই মানে মাথাটো কি হয়ে আছে থাকবেই পারা নাই আর গাইজ হিস্ট্রি আপনাদের জানে এখানে জায়গার যেখানে ওচর চুবুরিয়া আছে প্লাস আমার নলবাড়ির মানে এরিয়াটোত আলাগ মেডিকেল বলে গলি বহুতে মানে দিনতে গমে পায় আর দিনতে আপনাদের মাইন্ডসেটটো দিবা হয়ে যায় সো সেইকারণে গাইজ এখানে টাইমতে মানে ভাববাই নয় কোনো মানে কল্পনাই করবে না আর আহিব নালগেও আপনাদের আপনাদের আমি যে আহি পেলে দেখেছো অল্প দাঙি লোক লাগছে মানে আপনাদের এডভাইস জানাই যে আপনাদের আহি এগুলা করক বহুতখিনি সেফটি মেজর মা কসম গাছত বগা রং কৰি থৈ দিছি গাছত বগা রং কৰি থৈ দিছি আৰু এটা কথা তুমি মন কৰি আছা না স্লাইড এটা দুটা চাউণ্ড হৈছে সেইটো আমি আহাৰ পৰা নটিচ কৰিছোঁ এটা দুটা স্লাইড চাম ধৰক চাউণ্ড দিছে ধৰক এক ছেকেণ্ড ধৰক মই চাউণ্ড পোৱা নাই মই পাইছোঁ ধৰক ৰুমত ৰুমত খুটুমকে উঠা ময়ো পোৱা নাই ময়ো পোৱা নাই ক'বা নোৱাৰো কি হৈছে আৰু গাইজ চাব লাগিব কেমেৰা তোমাৰ চেন্সত চাই ল'ম বাৰু এডিটিঙৰ টাইমত এহে এডিটিঙৰ টাইমত চকটো ময়ে খাই মৰিব লাগে না চব গোটাই মোৰ চকুতে পৰা আহি আহি আৰু গাইজ মই আপোনালোকক কৈ দিওঁ আপোনালোকক আমি এডভাইচ জানাই যে আপোনালোকে এইগিলাখান জেগা যায় এনেকুৱা কৰক তেনেকুৱা কৰক ভিডিঅ' কৰক আপোনালোকে যা চাওক আমি চেলেঞ্জটো লৈছিলোঁ কাৰণ এই ভিডিঅ'টো বনবা আহিছোঁ এইবিলাক জেগাত পাব আপোনালোকে যা চাওক ভিডিঅ'টো আৰু এনজয় কৰক আপোনালোকে ইয়াতে আহি এইগিলাখান কৰিব একদম ট্ৰাই নকৰিব আমাৰ ফালৰ পৰা একদম মানে রিকুয়েস্টেডটো প্লিজ আপোনালোকে এইগুলা জায়গাত নাই ভোগ একদম রিক্সি আন্ধে গেছি আমিও যাওঁ কিবা এটা হৈছে আমার নাম উঠিছে আর ডিসক্লেমার দিয়ে দিছো এখানে ভিডিওর আগত তো প্লিজ এগুলা ট্রাই নকৰিব যা চাক আমি জাস্ট এটা মানে টেস্ট কৰিব আহিছো যে নেগেটিভ শক্তি সচাই আছে না এগুলা মানে ফুয়া বস্তু এই জায়গাখিনিত আছে না নাই নাইতো নেগেটিভ এনার্জি আছে বাপরে বাপ বেতাল নিপুরা ফিরি যাও মানুহ এখন গেটৰ পৰাই মই বেলেগ নকওঁ আর আৰু হেনাইতো দহটামান বজাত গেছিল বোধ হয় মোৰ দশটা আছিল কিজানি আমিতো সাতটা বিশ নে সাতটা আর দশ মানত আহি পেলাই সেই করে পেলে আর একবার আইসো তো টাইম কি হল মানে দেখাই দাও আপনার এক সেকেন্ড গালি যে খাম তো ভিডিও বানবা এই বারোটা এগারো জুন হল বারোটা একচল্লিশ তো ভিডিওটা কোন দিনে চাব ভিডিওটা এগারো দিনে চাব কি জানি কারণ মই রাতে আছে তুমি আহবেন নয় নেট নেট কেনাই তোমার নেটের স্পিড ভাল না জিওর আপলোডিংটো ঘৰত দিম এডিটিংটো এন্তৰ ঘৰতে কৰিম মই তো এটা মোৰ এটা ৰিকুৱেষ্ট আছে মই তোৰ ঘৰত একদম সোমাইছো অ' সেইগিলাখান নালাগে সেইগিলাখান নালাগে নহয় নালাগে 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 মই তোক কওঁ এতিয়া এগুলা ঘৰে চৰে সোমোৱা ছিষ্টেম নকৰোঁ জাষ্ট আমি বাটৰ ঘৰটো একবাৰ দেখাম দেন ভিডিঅ'টো ৰাস্তাই এন কৰিম ইয়াতে মানে একদম বুক ধক ধকে আছে গাইছ ইয়াতে মানে ভিডিঅ' এন কৰা চিটুৱেশ্যনত আমি বৰ্তমান নাই বুজিছে না একদম ৰাস্তা কাহৰ ঘৰটো পৰা একবাৰ লাগে হ'লে দেখাম গাইছ মই চাউণ্ড টাউন আকৌ পোৱা নাই ই পাৱা বুলিও কৈ আছে তো এডিটিঙৰ টাইমতো অলব এডিটিঙৰ টাইমতো অলব চাউণ্ডটো যদি উঠিছোঁ চেঞ্চৰে কেপচাৰ কৰি মই ফেডাৰটো ডাউন কৰি দিম চৰি আপ কৰি দিম দেন তেতিয়া চাউণ্ডটো কি অলছি মুখেৰে ক'বা নোদক গাইছে বেহটো ৰুম দেখাই আছোঁ যাইফালে দক তো গাইছ লাষ্ট একদম আহি গ'লোঁ মানে যোনখন মেইন গেটখন দেখা পাইছে আগত দেখি সেইখন আৰু এই মেইন গেটখনৰ কাষতে মানে মেইনলি নৰ্মেল মানুহ মানে যিখিনি মানুহে কৈ আৰু এইখিনি জেগাত যিমানে এই দুটা ঘৰতে মানে নিগেটিভ এনাৰ্জিৰ মানে অলপ প্ৰমাণ পোৱা গৈছে দেখে দেখে বা প্ৰমাণ পোৱা গৈছে ৰাস্তা দিয়া আজো মানুহগেলাই ফিল কৰে তো ফাৰ্ষ্ট ভাৰ্গৱদেৱ কৈছিল সেইটো কথা কৈছিল তো মানে ফাৰ্ষ্টতেতো জুইনালে দেখা লাগে না গাইজ ফাৰ্ষ্টতে পাৰ্থই সোমাই অহাৰ লগে লগে যোনটো লেফ্ট ছাইডৰ ঘৰ আছিল সেইটোতো ডিটেইলত দেখা লাগে দেন এতিয়া যিটো ৰাইট ছাইডৰ মানে সোমাই অহাৰ লগে লগে ৰাইট ছাইডৰ এইটো দেখা গৈছে অলৰেডি একবাৰ এইটোৰ ভিতৰৰ পৰা দেখা গৈছে মানে সেই দুচোন খিৰিকিটো দেখা গৈছে না এইটো দেখা গৈছে দেন আমি এইটোত যাম এবাৰ মানে এই দুটাতে বেছি মানে নিগেটিভ এনাৰ্জি মানে এক্টিভিটিছগিলা দেখা বুলি সন্দেহ কৰে আৰু মানুহ পানী এক্সাইটমেণ্ট গেল দক চেণ্ডেল ভিজি অ' ভাই ঐ ৰাতি হৈছে ঘৰত যা বাবু অলপ আছোঁ
Tapi guys, thona kaya ta ta mit dibo. Hakelo tinuote bae bhakali tu moradi mor muri thekin. Bhakali morana. He desun he na ani desun. To guys thik ase vlog tu ete nokru rabo. Mane batut ja kore te ekdom mane vlog tu en koran mane amar mon nai. Karon ekdom negative. Mane negative mane ki aman manot thakle ki olop positive feel eta e. Ekdom mane ground khonor majot plus e khorketar kakh palli. Ki eta bodli jae mon tu. So guys, hey, kotha, mane ghotu rosoro jimene jabo, himene mane ta negative energy fiber ta ahe aru gata ahi jay automatically. Ei aru aple borokhon prosoro ha hoyse na. Ek tok dui tok, dangor borokhon noy baro, ek tok dui tok dangor borokhon thakli to ami jaba lagilo. Jaba lagilo. Karone te stay kora tu imyan phal no. Ekte jodi buji jaba lage boi jandorte. Sundor. To guys, thik ase. Bori ake dekhalu apnar logo jiman kini paru. Ya Allah. Mora kenda lakshi. Kata kam bor bairo je bhaktu en korisu. Nange nange batot korilo. Apa nih? Kita mana ini boleh nak fiber tu block tu yang block. Jadi dia habis ini. Tu guys, ayam kalau gua tu mesti gua dah habis sih. Mana tapi kurang kurang kumonai rupa kumbang sih. Rokhi sih nak dosa kurang lilak sih tu. Laki, apa tu sih? Kaya, makanan kaya tu ni melayu kau boleh. Makanan kena apa sih? Makanan bea, na. Bea, na. Pura pet berak makanan kaya tu puri sih. Aku tu ni boleh gal. Amizi zakar berai sih. Yak ni dua tok dah jauh kan isu tu, tu iya saya tak kumpul. Bisa halal nak untuk sih pakai so ini lalu gotong masih terus kita saya su. Eba, senka. Kumu gaya. Robo video tu anda korang naik dulu. Eh kata uci, kamu tu simpan naik dah ulah bila salah. Tu guys, dah habis ya tadi yang lizal. Tapi bagi mana clip lu semua nak naik baru. Tu video tu tadi anda korang nol lah. So tar karena. Video tu saya tian kau dah, sih ya. Ya tu hutan pay dua. Iya iya tak pay. Hah? Jangan macam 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 कि मैंने तो रिक्वेस्ट करी है सो सब्सक्राइब तो करो अलग मन इंस्पिरेशन दो जाते आरु नेक्स्ट एंड काम का वीडियो बन बाबर आरु आरु मोटा होगा तो वीडियो फिर एक बार फोटो शेयर करी दी व्हाट्सएप स्टेटस अपना पर्सनल मज़ो जाते मानो कि अलग मने होगा भाई जी मने हर नी टाइम तो जी अलग मने हम का अलग इंसी नहीं हुए अभी आरो ये बोलेगा तो ट्राई कर लेगा ना जो आपने लगाया एकदम ट्राई ना कर लेगा लखन तो वैसे ये अपना कल का मेडिकल खान मैंने क्या ना ही मैंने रोज सुधी था कि कोठर की गत्रा मैंने बहुत ही ज़्यादा बिस्तरी जगह तो उत्तर तार करने तारे ऊपर फिक्ती कोई वीडियो तो बनो गया लो तो वीडियो तो जी मैंने किन्हीं ऐसी साइबर पर लाइक सब्सक्राइब करके नहीं कोल्ड हो जिबो जो अगर न्यू गैस सब्सक्राइब करो ना जिबो मैंने किन्हीं रिक्स लोग शो आपने लोगों का रहने गैस कमेंट आता तमारी ताता कमेंट ते मैंने क्या कॉपी को लाके जो अगर ये भारी तो जाए वीडियो में कवर की याद नहीं करें आरो अमी पूरा स्पेसिफिक के जगह देखे दाओ अपने लोगों को इसमें बच्चन तो देखे दाओ तू क्या हंगा करे नगर बो एकदम बहुत बिसी बेहाल है हमारे कल्लग में दिखे ना थे हमारे घरों से बोगल से बोगल जो चौक है कि ना राती का निकलो खाना खाया तो घूमे जाओ पूरा पूरी याद घूमे से बिसी डिस्टर्ब करो आने बिसी वीडियो को थक ली तो वीडियो नोक लो वीडियो जैसे मैंने तैयार कर दिया तो सही बन पड़े कर दी बो सही कर दिया वसू तो आज ले मैंने बाय बाय जोया यखम जोया यखम डॉक मो घुमा इधर जा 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 रूमत जा रूमत जा रूमत जा लाइट निमा रूमत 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 ओके डॉक गाइस गुड नाइट.